গুড মর্নিং ষ্টুডেণ্ট। আজি অসমীয়া চলচ্চিত্ৰ ধাৰা নামৰ পাঠটোৰ বিষয়ে কিছু কথা ক'ম। এই পাঠটোৰ লেখক হ'ল উৎপল দত্ত। লেখক উৎপল দত্তৰ জন্ম হৈছিল 1960 চনত। তেওঁ বাণিজ্য পৰিচালনা বিষয়ত তেওঁ কি কৰিছিলে, স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিছিলে। তেওঁ উপন্যাস আৰু নাট্য সাহিত্যতো তেওঁ বিশেষ কি আছিলে স্থান আছিলে যে চলচ্চিত্ৰ আৰু 24 frames নামৰ দুখন তেওঁ বিখ্যাত গ্ৰন্থ ৰচনা কৰিছিল। তেওঁ পৰিচালনা কৰা তথ্যচিত্ৰ ৰাজ্যৰ বাহিৰতো কি লাভ কৰিছিল, সন্মান লাভ কৰিবলৈ সক্ষম হৈছিলে যে তেওঁৰ তিনিখন তথ্যচিত্ৰ আছিলে বাইলেণ্ড টু থ্ৰ' ট্ৰাষ্ট এণ্ড ফেয়াৰ। এইকেইখন তেওঁৰ কি আছিলে, তথ্যচিত্ৰ আছিলে। যে বৰ্তমান অসমীয়া কি হৈছে, বৰ্তমান অসমত অসমীয়া চলচ্চিত্ৰৰ গুৰুত্ব কি হ'বলৈ ধৰিছে, বাঢ়ি আহিবলৈ ধৰিছে। গতিকে শিল্প সংস্কৃতিৰ বিকাশৰ ক্ষেত্ৰত যে লগতে এই উদ্যোগটোৰ লগত জড়িত হৈ থকা যিসকল নিবনুৱা আছে তেওঁলোকে সংস্থাপন পাব পাৰে বুলিয়েই কি কৰা হৈছে, যে এই পাব যে পাৰিছে তাৰ বিষয়ে কি কৰিছে তোমালোকক অৱগত কৰাব বিচৰা হৈছে। অসমীয়া চলচ্চিত্ৰৰ বিষয়ে কিছু জ্ঞান দিবৰ কাৰণে কি কৰিছে তোমালোকলৈ এই পাঠটো আগবঢ়োৱা হৈছে। যে অসমীয়া কথাছবিৰ ইতিহাস কি বহল, যে লক্ষ্মীনাথ বেজবৰুৱাৰ জয়মতী কুঁৱৰী নাটকৰ আলমত কি কৰিছিলে, জ্যোতিপ্ৰসাদ আগৰৱালাই নিৰ্মাণ কৰি উলিয়াইছিলে জয়মতী নামৰ অসমীয়া চিনেমাখন, আৰু এইখনেই কি কৰিছিলে অসমীয়া চিনেমাৰ শুভাৰম্ভ হৈছিলে। এই ছবিখনে মুক্তি লাভ কৰিছিলে 1935 চনত। যে ইয়াৰ পিছত তেওঁ আন এখন ছবি ইন্দ্ৰমালতী নিৰ্মাণ কৰি উলিয়াইছিলে 1939 চনত, আৰু এই চিনেমাখনৰ তেওঁ কিহৰ যে তেওঁ যিহেতু স্বাধীনতা এগৰাকী সংগ্ৰামী আছিলে, গতিকে তেওঁ স্বাধীনতাৰ পটভূমিক আলম লৈ পেলাই তেওঁ কি কৰিছিলে এই চিনেমাখন তেওঁ মানে চিনেমাখনৰ কাহিনীটো ৰচনা কৰিছিল। লাহে লাহে কি হ'ল, অসমীয়া চিনেমাৰ গতিধাৰা সলনি হ'বলৈ ধৰিলে। 1955 চনত লক্ষ্মণৰ চৌধুৰীয়ে পৰিচালনা কৰিলে কি নিমিলা অংক নামৰ এখন মধ্যবিত্তীয় সমাজৰ ছবি। তেওঁ সেইখনে কি কৰিলে যে তাৰ লগে লগে অসমীয়া মানে অসমীয়া ছবি জগতত বাস্তৱধৰ্মী ছবিয়ে মানে আগমন হ'বলৈ ধৰিলে। তাৰ আগত যিবিলাক চিনেমা কি হৈছিলে যে মুক্তি লাভ কৰিছিলে সেইবিলাক কিছুমান পৌৰাণিক কিছুমান স্বাধীনতাৰ লগত জড়িত কি আছিলে কাহিনী আছিল, যেনেকৈ মনুমতি, বদন বৰফুকন, বিপ্লৱী, নৰকাসুৰ, এই চিনেমাবিলাকত কি আছিলে যে পৌৰাণিক কাহিনী আৰু স্বাধীনতাৰ কাহিনী আছিলে। গতিকে তাৰপিছতে কি হ'ল যে লক্ষ্মণৰ চৌধুৰী পৰিচালনা কৰা নিমিলা অংকখনৰ মাধ্যমেদি কি হ'ল মধ্যবিত্ত এখন সমাজৰ ছবি অংকনেৰে বাস্তৱধৰ্মী চিনেমাবিলাক কি হ'বলৈ ধৰিলে, মুক্তি লাভ কৰিবলৈ ধৰিলে। নতুন চিত্ৰনাট্যকাৰ হিচাপে ভুমুকি মাৰিলে কোন, ডক্টৰ ভূপেন হাজৰিকাই। তেওঁ এৰাবতৰ সুৰ আৰু প্ৰতিধ্বনি নামৰ দুখন উল্লেখযোগ্য ছবি তেওঁ কি কৰিছিলে আমালৈ আগবঢ়াই থৈ গৈছিলে। আৰু এৰাবতৰ সুৰ নামৰ যিখন তেওঁৰ কি আছিল যে ছবি আছিলে, এই ছবিখনত তেওঁ কি কৰিছিল যে ভাৰতবৰ্ষৰ সুকিল পন্থী গায়িকা লতা মঙ্গেশকাৰৰ দ্বাৰা তেওঁ কি কৰিছিল এটি গীত বাণীবদ্ধ কৰিছিল। ঠিক তেনেকৈ হেমন্ত মুখোপাধ্যায়ৰ এজন ভাৰতৰ কি আছিলে এজন ভাৰতৰ মানে বিখ্যাত গায়ক আছিলে, তেওঁৰ দ্বাৰাও এটা গীত কি কৰোৱা হৈছিলে বাণীবদ্ধ কৰোৱা হৈছিলে। তাৰপিছতেই কি হ'ল যে 1969 চনত ব্ৰজেন বেজবৰুৱাৰ পৰিচালনা কৰিছিলে কি ডক্টৰ বেজবৰুৱা, আৰু এই ছবিখনে কি কৰিছিলে যে যথেষ্ট সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছিলে। তাৰপিছতে পদুম বৰুৱাই কি কৰিছিলে যে পদুম বৰুৱাৰ গংগা চিলনী পাখী নামৰ যে এখন ছবিৰে অসমীয়া চলচ্চিত্ৰ জগতত এটা নতুন কি কৰিলে ইতিহাসৰ বাট দেখুৱাই দিলে। যে তাৰ পিছতে কি হৈছিলে, লাহে লাহে অসমীয়া ছবি নানান ধৰণৰ মানে সমস্যাৰ কাৰণে লাহে লাহে অসমীয়া ছবিৰ যিটো গতি ধাৰা আছিলে ই কি হ'বলৈ ধৰিছিলে, স্তিমিত হ'বলৈ ধৰিছিল। তাৰপিছতে আকৌ 1998 চনত অশোক কুমাৰ বিষয়াৰ যৌৱনে আমনি কৰে ছবিখনে কি কৰিলে যথেষ্ট ৰাইজৰ মাজত কৃতিত্ব কৰিব পাৰিলে, সমাদৰ লাভ কৰিবলৈ পাৰিলে। তো এনেকৈ লাহে লাহে কি কৰিলে আমাৰ চলচ্চিত্ৰ আগুৱাই আহিল যে 2000 যে তাৰপিছতে কি হ'ল 2010
10 চনত কি হ'ল সঞ্জীৱ সভা পণ্ডিতে পৰিচালনা কৰিলে, যিহেতু বৰ্তমান আমাৰ কি হয় যুগ যে চেলুলয়েডৰ যুগ হয়নে, গতিকে ডিজিটেল যুগ, যিটো ডিজিটেল পদ্ধতিৰে তেওঁ কি কৰিলে প্ৰথম অসমীয়া ছবিখন নিৰ্মাণ কৰি উলিয়াইছিলে জাংফাই জোনাক নামৰ। যে বৰ্তমান কি হৈছে আমাৰ অসমত বিভিন্ন ভাষাত যেনেকৈ বড়ো, মিচিং, কাৰ্বি আদি নানান ভাষাত চিনেমাবিলাক কি হ'বলৈ ধৰিছে, নিৰ্মাণ হ'বলৈ ধৰিছে, আৰু এইভাৱেই লাহে লাহে কি হৈছে আমাৰ অসমীয়া চলচ্চিত্ৰৰ গতিধাৰাটো আগুৱাই আহিবলৈ সক্ষম হৈছে। যে চৰকাৰে যদি অসমীয়া কি কৰে যে চলচ্চিত্ৰ উদ্যোগৰ ক্ষেত্ৰত কিছু সহায় আগবঢ়ায়, তেনেহ'লে আমাৰ যিটো উদ্যোগ আছে চলচ্চিত্ৰ উদ্যোগে যথেষ্ট কি কৰিবলৈ আগুৱাই আহিবলৈ সক্ষম হ'ব। ঠিক তেনেকৈ যে কেইদিনমান আগলৈকে হয়নে যে জুবিন গাৰ্গেও কি কৰিছে যে এটা অসমীয়া ছবি জগতক জুবিন গাৰ্গ, যতীন বৰাইও কি কৰিবলৈ এটা নতুন মানে নতুনত্ব দিবলৈ তেওঁলোক সক্ষম হৈছে বা যথেষ্ট তেওঁলোকে কি কৰিব পাৰিছে যে তেওঁলোকে সফল বা যিটো কি কয় যে মানে তেওঁলোকে যিটো মানে নতুন যিটো এটা ধাৰা সেই ধাৰাটোক কি কৰিছে আগুৱাই আনিছে, যে আমাৰ দৰ্শকসকলে যিখিনি বিষয়বস্তু চাবলৈ ভাল পায় তাৰ ওপৰত তেওঁলোকে সেই গুৰুত্ব আৰোপ কৰি তেওঁলোকে বক্স অফিচতো কি কৰিব পাৰিছে যে যথেষ্টখিনি মানে অৰ্থ সংগ্ৰহ কৰিবলৈ তেওঁ সক্ষম হৈছে। যেনেকৈ তেওঁৰ কি মিছন চাইনা, ঠিক তেনেকৈ যতীন বৰুৱাৰ ৰত্নাকৰ আদি যিবিলাক কি আছে চিনেমা আছে, সেই চিনেমাই আৰু এটা নতুন মানে মূৰ দিবলৈ মানে হিন্দী চিনেমাৰ পৰ্যায়লৈ নিবলৈও তেওঁলোকে সক্ষম হৈছে। এইখিনিয়ে হ'ল আমাৰ অসমীয়া চলচ্চিত্ৰৰ গতিধাৰাৰ বিষয়বস্তু। মই তোমালোকক পিছত তোমালোকক মই প্ৰশ্নবিলাক লিখাই দিম, উত্তৰবিলাক দি দিম, আৰু কলেজ খুলিলে মই যদি আৰু অলপ তোমালোকক বহলাই এই কথাখিনি আলোচনা কৰিম, কাৰণ ইয়াত সকলোখিনি কথা আলোচনা কৰাটো সম্ভৱ নহয়। গতিকে ভালে থাকা, সুস্থ হৈ থকা।